নমস্কাৰ, আজি মই শ্ৰী নীল চতিয়াই হঠাতে প্ৰেছ মিট কৰিব লগা হ'ল। যোৱা ইংৰাজী 27/2/2024 তাৰিখে অভাজনৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ পৰিষদে যি অভিযোগ চাকৰিৰ বাবে টকা লোৱা বুলি কৈ ধৰ্ণা আদি কাৰ্যসূচী গ্ৰহণ কৰিছে সেইটো সম্পূৰ্ণ ভিত্তিহীন। ধেমাজি জিলা অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সভাপতি সঞ্জীৱ চেতিয়া, শ্ৰীকৃষ্ণ ভূঞা আৰু শ্ৰী অৰূপ চুতীয়াই মোৰ পৰা অন্যান্য সময়ত ধন দাবী কৰি আহিছে। তেখেতলোকক বৰ্তমানলৈকে অভাজনে 80,000 টকা দিয়া হয়। ধন ডিমাণ্ড কৰা ধন নিদিলেই তেখেতলোকে প্ৰেছ মিট আৰু ধৰ্ণা আদি কাৰ্যসূচী লোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ ওপৰত আইনে কি ব্যৱস্থা লয় সেয়া সময়তহে জানিব পৰা যাব।